কাঞ্চনজঙ্ঘাৰ প্ৰচাৰৰ বাবে জুবিন দা মৰিগাঁৱলৈ অহা নহ'ল বা আহিব পৰা নগ'ল। সেইবাবে আমি কেইজনমানে ভাবিলোঁ যে ৰাস্তাতে কাঞ্চনজঙ্ঘা প্ৰচাৰৰ এক ব্যৱস্থা কৰোঁ আৰু কাঞ্চনজঙ্ঘা গীতসমূহ পৰিৱেশন কৰিব ৰাজশ্ৰী কলিতা আৰু হৰ্ষদ তামুলৈ। জুবিন দাৰ বাবে এয়া হ'ব আমাৰ উপহাৰ। সিহঁত দুয়ো আহি নোপোৱাৰ বাবে এই বিদ্যুৎ আৰু ডি জে নিকুঞ্জ আৰু লগতে আলু ভায়েক চালুৱে এই অভিনয় কৰি আছিল, কিন্তু ঘটনাটো আমাৰ লগতে সংঘটিত হ'বলৈ পালে। গানটো বুজি থকাৰ বাবে কপিৰাইট নলগাব, কাৰণ আমি গানটো ইচ্ছাকৃতভাৱে প্লে কৰা নাই বা ইয়াৰ প্ৰচাৰৰ কোনো আমি মাধ্যম হিচাপে হেৰি কৰা নাই, খালি মাত্ৰ এয়া এক্টিংহে। পিছতে ৰাজশ্ৰী আৰু হৰ্ষদ আহি পায়হি, তাৰপিছতে ঘটনাটো সংঘটিত হ'ল। ঘটনাটোৰ সম্পৰ্কে আপোনাৰ মতামত বিচাৰিলোঁ। ঘটনাটোৰ আঁৰৰ কাহিনী বুজি পালেনে? সেইখন আছিল বাটৰ নাটক আৰু কাঞ্চনজঙ্ঘাৰ প্ৰচাৰ। আৰু ইয়াৰ গুবিনেই মুখ্য চৰিত্ৰত ভাগ ল'লে আৰু গুবিনে নিজাববীয়াকৈ অভিনয়ৰ যোগেদি কাঞ্চনজঙ্ঘাৰ প্ৰচাৰৰ কাৰণে এটা ভিডিঅ' প্ৰস্তুত কৰিছে। উপভোগ কৰক আৰু জনাওক কেনে হৈছে। Ha ha ha.
ঐ ওদ যাও সিনেমা চাব। সিনেমা? কি সিনেমা? কাঞ্চনজঙ্ঘা। আমি নবপ্রজন্ম হয়, ইচ্ছা করলে দেশ সলাব পারো, ইচ্ছা করলে দেশ জ্বলাব পারো। যা সোনকালে আহিবি। মোর কোনো জাতি নাই, মোর কোনো ধর্ম নাই, মোর কোনো ভগবান নাই, মই মুক্ত, মই কাঞ্চনজঙ্ঘা। টিনা টিনা নামৰ ছোৱালীজনী চব যাব, উপায় নাই, ৰাখি আকৌ দৰাই আকৌ বচাব লাগিব। নাই বেছি দাম দাবি আছো, হ'ব গ'ল। ৰুমালে বান্ধ এই ৰুমাল পৰ্যন্ত গৈছে মোৰ মোৰ এয়া কোবা মানুহে গিফ্ট দিছিলে বিহু বুলি দিছিল, এয়া মোৰ বিহু বুলি ৰুমাল উপায় নাই। সপোনত সমাধি পাতি কাঞ্চনজঙ্ঘাৰ প্ৰমোচনৰ কাৰণে আমি একগোট হৈছোঁ সকলো সকলোকে অলপ টাইম, ইমান চবৰে ব্যস্ততাৰ মাজত অলপ যে চবেই ৰখি পেলাই অলপ টাইমটো দিছে আমাক, ভেলিয়েবল টাইমখিনি, তাৰ বাবে ধন্যবাদ। আপোনালোকে অলপ উপভোগ কৰক প্ৰগ্ৰেমটো, বিভিন্ন ধৰণৰ কিছুমান কাৰ্যক্ৰম হ'ব, আপোনালোকে গান শুনিব পাৰিব, আশা কৰোঁ ভাল পাব। এতিয়া মোৰ লগত গাব ৰহস্যি, আমাৰ ৰদালি তুমি ৰদালি গাব। পহুৱাল পাহাৰ বগোৱা বাই আহুসী জুনা কোনি না থেরে বনোনি
হাতে এটু পারছে সানিয়রে জননীর হিয়ার দহিলে তৃষা জাগে দুঃসকতে আঘাতর নিমাত সিহরে উষাহর মিছিল খাবতে ঘনে ঘনে পহুৱাল পহাত বগুৱা বাই আহুসী জীৱনত জাহাজ যে তুকাৰ ৰাঙলি তুৰি কৰা অ গৰি কবিতা উন্মনা বিচাৰি ঠিকনা বঢ়িয়া আবেশে উত্তল করে মন তুমি হাহি যে খানিলা তাতে নুরাম ভেদুর প্রীতি ভরা কবিতারে শিরোনামা তুমি উত্তল করে তুমি হাহিতে খানিলা তাতে নুরাম ভেলুর প্রীতি ভরা কবিতার শিরোনামা তুমি থ্যাংক ইউ হর্ষদ এন্ড রাজশ্রী সো আমি একচুয়ালি আমি মরিগাঁওরে হয় জুবিনদার যখন সিনেমা আহি আছে আপকামিং সেপ্টেম্বর ছয় তারিখে রিলিজ হব কাঞ্চনজঙ্ঘা সকলে শুনেছে সাগে শুনেছে না নাই সো কাঞ্চনজঙ্ঘা প্রমোশনের কারণে আমি আজ দুই চারিজন লড়ি এনেকে উলাই আইসো কারণ সিনেমা সিনেমার যে জগৎ বহুত খিনি নামি গেছিল সো জুবিনদার একক প্রচেষ্টা অকলে যানি পারে করেছে অবিরতভাবে তো আমিও আমার ফলের কিছু উৎসাহ যোগাবর কারণে আমারও ইউথ জেনারেশন হিসাবে আমার কিছু কর্তব্য থাকে আমার করণীয় থাকে সো আমি সেই হিসাবে আগবাড়ি আলো আপনার সকল এনেকে সাপোর্ট করেছে গতি ভাল লাগিছে আশা করছো ছয় তারিখে সকল সিনেমা হললে এপাক যাব আর কাঞ্চনজঙ্ঘা এবার হলে হ্যালো ছয় তারিখ সকলে ডেটটো মনত রাখব এবার হলেও সিনেমা হললে যাব কাঞ্চনজঙ্ঘা চাব বহু এখন ভাল ধুনিয়া সিনেমা অসমীয়া জগত সিনেমা জগত একটা ভাল একটা রেভলিউশন রেভলিউশন আনিব বলে আমি আশা করছো আমি যাম কাঞ্চনজঙ্ঘা চাম সো বছরের অবশ্যই আরো এটা কারণে এই প্রোগ্রাম আরম্ভ করে দিচ্ছি মোর চ্যানেলটো আর্টিস্ট আর্টিস্ট ডিজে নিউজ পাইলে আহি যায় বাৰু বাকি গিলা বড়া কম বাকি নেকি আয়ে ভাল পছন্দ জগা কিন্তু আমি কৈছো যে আমিও মানে ভালে কৰো কাৰণে কৰে ৰদালি তুমি কিবা কবা কোৱা যেনেকে আমি মিছন চেনেল পাইছিলো তেনেকে
মা আমি সিনেমা হলত যামে মা আমি কাঞ্চনজঙ্ঘা চামে গোবে দাদা কিবা এটা কওক দাদা কিবা এটা কওক ছয় ছেপ্টেম্বৰত খুড়া কিবা এটা কওক বেলেগ একো নাই অসমীয়া চিনেমা আমি চাব লাগে চামেই কওক কিবা এটা কাঞ্চনজঙ্ঘা আগুৱাই কিবা এটা কৈ দিয়া কাঞ্চনজঙ্ঘা চাবা নে নাই কোৱা চাবা ন এই টিকলাটো পলাইছে ক'ত ওলাইছে এই তুমি চাবা নে নাই চাবা নে নাই চাবা অ বঢ়িয়া খুড়া কেনেকুৱা পালে গানটো ভাল লাগিছে ন অঁ খুড়া একদম ৱাকত আহিছিল ধুনীয়া আজি আছিল এই অনুষ্ঠানটো এইখিনি গতিকে জুবিন দাৰ যি কৰ্মৰাজী বা জুবিন দাৰ চিন্তাধাৰাৰ প্ৰতি আমি তেওঁক সঁহাৰি জনাই আজি ইয়াত দেখিছে হেৰিচেহীন বেয়া হৈ গৈছে তথাপিও কৰিলোঁ কামটো আৰু ইহঁতে বহুত কষ্ট কৰিছে ৰাজশ্ৰী কৈছে ৰাজশ্ৰী এইফালে উদিষ্ণা একদম এফালে মই এটা বস্তু দেখাওঁ একদম দুটা বজাৰ পৰা মাক ৰাজশ্ৰীৰ মাক ৰ'দালি তুমিৰ মাক বৌৱে উদিষ্ণা তাই একদম দুটা বজাৰ পৰা লগত আছে দেখিছে ফুটপাথ এয়া ফুটপাথ ফুটপাথত আহি ধুনীয়াকৈ বহি জুবিন দাক ছাপোৰ্ট কৰিছে মানে অসমীয়া চিনেমা জগতটোক ছাপোৰ্ট কৰিছে গতিকে খুব ভাল আৰু পজিটিভ কি অঁ গতিকে আমি বহুত কষ্ট কৰি কেনে এই প্ৰগ্ৰেমটো কৰিছোঁ জুবিন দা মৰিগাঁৱত অহা নাই যদিও আমি এইটোৱে ভাবিছোঁ যে জুবিন দাৰ কাৰণে আমি দিছোঁ ৰাজশ্ৰী বা হৰ্ষ বা আমাৰ খুৰা আৰু ৰাজশ্ৰী নৱ এনেকৈ চবেই মিলি আমি বহুত হেৰি কৰিছোঁ যিসকলক মোক দেখিছে গতিকে আপোনালোকে আহক আৰু বেলেগ বেলেগ ঠাইতো এনেকুৱা ধৰণৰ হেৰি কৰক আমি ৰাস্তালৈ গৈছিলোঁ চেষ্টা কৰিছিলোঁ কিমান কৰিব পাৰিলোঁ কিমান নোৱাৰিলোঁ ভিডিঅ'টো দেখিছেই পিছলৈ উৎসাহ কৰিব বা কেনেকুৱা ধৰণৰ কৰিলে আৰু কিবা হ'ব আমি পিছৰ সময়ত ৰাজশ্ৰী কলিতাক ৰ'দালি তুমি হিচাপে জানিছে সামাজিক ক্ষেত্ৰতো তাই যে আগবাঢ়ি যোৱা বা আগবাঢ়ি কৰে বা হৰ্ষদেও এনেকুৱা ধৰণৰ জুবিনক সঁচাকৈ ভাল পায় বুলি আমি ক'ব লাগিব আজি ফুটপাথত আহি গান গাই আছে ভাল কথা গতিকে কি হৈছে আপোনালোকে জনাবলৈ নপৰে ধন্যবাদ নমস্কাৰ।